পিংকু দাস এই যে যুবকজন দেখিছে, এই যুবকজনৰ বিৰুদ্ধে আছে চোৰাং গৰু সৰবৰাহৰ চিণ্ডিকেটকে ধৰি ধন দাবী, দালালিকে ধৰি বিভিন্ন ধৰণৰ অভিযোগ, অপৰাধী কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ অভিযোগত কেইবাবাৰো জেললৈ যোৱাৰ অভিজ্ঞতা লাভ কৰি আহিছে এইটো পিংকু দাসে। কিন্তু এই পিংকু দাসকেই মঙলবাৰে যোৰহাটৰ ৰজাবাৰীত অনুষ্ঠিত বিজেপিৰ যোগদান অনুষ্ঠানত এইদৰেই দেখা গ'ল মঞ্চত। যি সময়ত মন্ত্ৰী পীযুষ হাজৰিকা, বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, উপসভাপতি ৰাণা গোস্বামী, যোৰহাট জিলা বিজেপিৰ সভাপতি হেমন্ত কলিতাকে ধৰি বিভিন্ন লোক উপস্থিত আছিল, এই সময়ত এজন বিজেপি নেতাৰ দৰেই ঘূৰি ফুৰা দেখা গ'ল এই কুখ্যাত পিংকু। এই ঘটনাই বিজেপিৰ ভিতৰ চৰ্চাৰ সৃষ্টি কৰিলে ব্যাপক প্ৰতিক্ৰিয়াৰ। অৱশ্যে বিষয়টো যেতিয়া বিজেপিৰ নেতৃবৃন্দক অৱগত কৰোৱা হ'ল, সেই সন্দৰ্ভত অজ্ঞতাহে প্ৰকাশ কৰিলে বিজেপিৰ নেতৃত্বই। মইতো নাজানো, ঈশ্বৰজিৎ যেনেকুৱা কোনোবা চিণ্ডিকেটৰ লগত জড়িত আছে চোৱা হ'ব, আমি সুধিম পিছত কোনে তেওঁ জইন কৰালে, তেওঁৰ বেকগ্ৰাউণ্ড কি আছে, নিশ্চয় চোৱা হ'ব। আমি গম পোৱা নাছিলো দেই, আমাক কোৱা নাই, নাই এইটো নিশ্চয় আপোনালোকৰ পৰা গম পালোতো, এইটো নিশ্চয় আমি তদন্তটো চলাম, আপোনালোক কথা দিছো। পিংকু দাসে কেনেকৈ বিজেপিৰ মঞ্চত স্থান লাভ কৰিলে, সেই সন্দৰ্ভত অনুসন্ধান কৰি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সদৰি কৰিলে বিজেপিৰ নেতৃত্বই। সভা আগত কোন মানুহ ওপৰলৈ গৈছে সেইটো মই নাজানো, কিন্তু মই যেতিয়াই গম পাইছোঁ তেতিয়াই তেওঁক বাহিৰ কৰা হৈছে আৰু কোনো ধৰণৰ তেনেকুৱা প্ৰতিক্ৰিয়াশীল চক্ৰৰ লগত ভাৰতীয় জনতা পাৰ্টি জড়িত নহয়। আৰু তেনেকুৱা কোনো মানুহে অনাগত দিনত যদি কিবা ভুলবশতঃ কোনোবাই যদি দায়িত্বও দিছে মই নাজানো, কিন্তু মই জিলাৰ সভাপতি স্বৰূপে এইটো কথা জনাই দিছোঁ যে তেনে ব্যক্তি কোনো দায়িত্বত থাকিবলৈ দিয়া নহ'ব। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পিংকু দাস এই যে যুৱকজন দেখিছে, এই যুৱকজনৰ বিৰুদ্ধে আছে চোৰাং গৰু সৰবৰাহৰ চিণ্ডিকেটকে ধৰি ধন দাবী, দালালিকে ধৰি বিভিন্ন ধৰণৰ অভিযোগ, অপৰাধী কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ অভিযোগত কেইবাবাৰো জেললৈ যোৱাৰ অভিজ্ঞতা লাভ কৰি আহিছে এইটো পিংকু দাসে। কিন্তু এই পিংকু দাসকেই মঙলবাৰে যোৰহাটৰ ৰজাবাৰীত অনুষ্ঠিত বিজেপিৰ যোগদান অনুষ্ঠানত এইদৰেই দেখা গ'ল মঞ্চত। যি সময়ত মন্ত্ৰী পীযুষ হাজৰিকা, বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, উপসভাপতি ৰাণা গোস্বামী, যোৰহাট জিলা বিজেপিৰ সভাপতি হেমন্ত কলিতাকে ধৰি বিভিন্ন লোক উপস্থিত আছিল, এই সময়ত এজন বিজেপি নেতাৰ দৰেই ঘূৰি ফুৰা দেখা গ'ল এই কুখ্যাত পিংকু। এই ঘটনাই বিজেপিৰ ভিতৰ চৰ্চাৰ সৃষ্টি কৰিলে ব্যাপক প্ৰতিক্ৰিয়াৰ। অৱশ্যে বিষয়টো যেতিয়া বিজেপিৰ নেতৃবৃন্দক অৱগত কৰোৱা হ'ল, সেই সন্দৰ্ভত অজ্ঞতাহে প্ৰকাশ কৰিলে বিজেপিৰ নেতৃত্বই। মইতো নাজানো, ঈশ্বৰজিৎ যেনেকুৱা কোনোবা চিণ্ডিকেটৰ লগত জড়িত আছে চোৱা হ'ব, আমি সুধিম পিছত কোনে তেওঁক জইন কৰালে, তেওঁৰ বেকগ্ৰাউণ্ড কি আছে, নিশ্চয় চোৱা হ'ব। আমি গম পোৱা নাছিলো দেই, আমাক কোৱা নাই, নাই এইটো নিশ্চয় আপোনালোকৰ পৰা গম পালোতো, এইটো নিশ্চয় আমি তদন্তটো চলাম, আপোনালোক কথা দিছো। পিংকু দাসে কেনেকৈ বিজেপিৰ মঞ্চত স্থান লাভ কৰিলে, সেই সন্দৰ্ভত অনুসন্ধান কৰি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সদৰি কৰিলে বিজেপিৰ নেতৃত্বই। সভা আগত কোন মানুহ ওপৰলৈ গৈছে সেইটো মই নাজানো, কিন্তু মই যেতিয়াই গম পাইছোঁ তেতিয়াই তেওঁক বাহিৰ কৰা হৈছে আৰু কোনো ধৰণৰ তেনেকুৱা প্ৰতিক্ৰিয়াশীল চক্ৰৰ লগত ভাৰতীয় জনতা পাৰ্টি জড়িত নহয়। আৰু তেনেকুৱা কোনো মানুহে অনাগত দিনত যদি কিবা ভুলবশতঃ কোনোবাই যদি দায়িত্বও দিছে মই নাজানো, কিন্তু মই জিলাৰ সভাপতি স্বৰূপে এইটো কথা জনাই দিছোঁ যে তেনে ব্যক্তি কোনো দায়িত্বত থাকিবলৈ দিয়া নহ'ব।
জৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।